লঙ্কার যে বারোয়া বাজার, সেই বারোয়া বাজারত কেইবাটাও কেইবাখনো যে ঔষধৰ বিপণী, সেই ঔষধৰ বিপণীৰ তেওঁলোকৰ লাইসেন্স নথকাৰ অভিযোগ উঠিছিলে। সেই অভিযোগৰ পিছত দণ্ডাধীশ বিভূতি খন্দিকৈ আৰু হোজাই যি ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ নেতৃত্বত এই মুহূৰ্তত যিহেতু চলি আছে এই অভিযান, আৰু অভিযান কালত দুখনকৈ ফাৰ্মাচী ইতিমধ্যে চিল কৰা হৈছে, আন এখন ফাৰ্মাচীত ইতিমধ্যে তেওঁলোকে তন্ন তন্নকৈ তেওঁলোকৰ যি নথি পত্ৰ, সেই নথি পত্ৰখিনি পৰীক্ষা কৰি থকা দেখা গৈছে। আৰু মোৰ সৈতে দণ্ডাধীশগৰাকী আছে বিভূতি খন্দিকৈ, তেখেতৰ পৰা আমি জানিবলৈ যত্ন কৰিম যে ছাৰ কেনেধৰণৰ অভিযান আপোনালোকৰ চলিছে। হোজাই জিলা প্ৰশাসনে যোৱা কেইদিনমানৰ পৰা আমি খবৰ পাই আছোঁ যে এনেকৈ কিছুমান হোজাই জিলাৰ ভিতৰুৱা অঞ্চলত এনেকৈ লাইচেন্স নোহোৱাকৈ ফাৰ্মাচী কিছুমান চলি আছে, আৰু তেওঁলোকে এই ফাৰ্মাচীবিলাকে কি কৰে, তেওঁলোকে ফিজিচিয়ান ছেম্পল যিবিলাক মেডিচিন হয় যিবিলাক নিয়মতে বিক্ৰী কৰিব নোৱাৰে তেওঁলোকে বিক্ৰী কৰি আছে, তাৰোপৰি তেওঁলোকে কিছুমান এক্সপায়াৰ্ড মেডিচিনছো বিক্ৰী কৰি আছে। এইবিলাক বস্তু আমি সব খবৰ হিচাপে মানে আমি লাভ কৰিছিলোঁ। তাৰপিছত আমি আজি এইটো অঞ্চলত দক্ষিণ লস্কৰ পথাৰ বজাৰ অঞ্চলত আমি আজি আহিলোঁ। আহি পেলাই ইয়াতে ফাৰ্মাচী কেইখনমান চেক কৰিলোঁ। ইয়াতে আমি গম পালোঁ কি দুখন ফাৰ্মাচী এনেকুৱা আছিলে যোনে উইদাউট লাইচেন্স প্ৰায় এক ডেৰ বছৰ ধৰি পেলাই মেডিচিন বিক্ৰী কৰি আছিলে। গতিকে আমি তেওঁলোকক যেতিয়া লাইচেন্স বিচাৰিলোঁ তেওঁলোকে আমাক সেই লাইচেন্স দিব নোৱাৰিলে, আৰু এজ পাৰ ছেকশ্যন 18C অফ ড্ৰাগছ এণ্ড কচমেটিক্স এক্ট 1940 যিকোনো এনেকুৱা ফাৰ্মাচী যদি উইদাউট লাইচেন্স চলাই থাকে তেতিয়া আমি সেইটো চিল কৰিব লাগে। গতিকে সেই আইনমতে আমি সেই দুখন ফাৰ্মাচী চিল কৰিলোঁ। আৰু এখন ফাৰ্মাচী আছিলে য'ত তেওঁলোকৰ যদিও লাইচেন্স ৰিনিউড লাইচেন্স আছিলে বাট সেইটো ভেৰিফাইড নাছিলে, আমি ক'ব পৰা নাছিলোঁ কি সেইটো অৰিজিনেল হয়নে কি হয়। এইটো আমি গুৱাহাটীলৈ ভেৰিফিকেশ্যনৰ কাৰণে পঠিয়াম, আৰু যেতিয়া গুৱাহাটীৰ পৰা ভেৰিফাই হৈ আহিব তাৰপিছত আমি নেক্সট সিদ্ধান্তটো গ্ৰহণ কৰিম। আৰু এটা মই কথা ক'ব খোজোঁ, এনেকুৱা কাম যাতে মানুহবিলাকে এনেকুৱা কামত যাতে লিপ্ত নহয় আৰু এনেকুৱাই যাতে লাইচেন্স নোহোৱাকৈ মানুহবিলাকে ফাৰ্মাচী খুলি নাৰাখে সেইটো মই এপিল কৰিম চবকে। আৰু যি কিছুমান পাব্লিকে যদি তেনেকুৱা দেখে কি কিছুমান ওচৰ পাঁজৰে কিছুমান ফাৰ্মাচী উইদাউট লাইচেন্স বিক্ৰী কৰি আছে তেতিয়াহ'লে তেওঁলোকে যাতে হোজাই জিলা প্ৰশাসনক যাতে তেওঁলোকে সোনকালে আমাক অৱগত কৰে, আৰু সেইমতে আমি আইনমতে ষ্টেপবিলাক ল'ম। নিশ্চয় এই আছিলে দণ্ডাধীশ, যিহেতু ঔষধ পৰিদৰ্শকগৰাকী নিজে আছে ইয়াত বিপুল বিশ্বাস তেখেত। ছাৰ দেখা গৈছে দুখন ফাৰ্মাচী ইতিমধ্যে চিল কৰিছে, কি কি নাম? এখনৰ হ'ল আপোনাৰ সোহেল মেডিকেল, আৰু এখনৰ আছিলে আপোনাৰ কি আছিলে নামটো মই পাহৰি আছোঁ বৰ্তমান, নাম নাই একচুৱেলি, মালিকৰ নামৰ ই কৰিছে যিহেতু অবৈধ ফাৰ্মাচী গতিকে কোনো নাম নাই আৰু ইহঁতৰ লাইচেন্সো নাই। আমি আগৰ পৰা টাৰ্গেট কৰি আছিলোঁ কিন্তু আজিকালি কি হৈছে চিষ্টেমবিলাক যে পাঁচটাৰ পিছত সন্ধিয়া দোকানবিলাক খোলে, অফিচিয়েল টাইমত নোখোলে, গতিকে সেইখিনি ক্ষেত্ৰত আমাৰ অলপ অসুবিধা হৈ আছিলে। ইনস্পেক্টৰ আজি দুখন ফাৰ্মাচী চিল কৰা হৈছে আৰু নিয়মিতভাৱে আমাৰ এইখন মানে আমাৰ যি অবৈধ ফাৰ্মাচীৰ ওপৰত যিখিনি আমাৰ একশ্যন আমাৰ চলি থাকিব, আৰু আমি ছাৰে কোৱা মতে আমি এইখিনি এপিল কৰিম যাৰ যাৰ অবৈধ ফাৰ্মাচী আছে নিজে নিজে বন্ধ কৰি দিয়ক, নহ'লে আইনগতভাৱে যি ব্যৱস্থা আছে সেইখিনি লোৱা হ'ব। যিসকলে অবৈধভাৱে ফাৰ্মাচী চলাই আছিলে এই যিহেতু আপোনালোকে ইতিমধ্যে চিল কৰিছে তেওঁলোকৰ শাস্তি কি হ'ব, কি ধৰণৰ ব্যৱস্থা থাকিব তেওঁলোকৰ? বৰ্তমানতো আমি ফাৰ্ষ্ট ষ্টেপ হিচাপে চিল কৰিছোঁ, এতিয়া নেক্সট আমি এনেকুৱা পালে আমি সম্পূৰ্ণ সিজ কৰি আমি কোৰ্টত কেছ কৰিম, আৰু এই কেছ মতে যদি দোষী সাব্যস্ত হয় তেনে এক বছৰৰ পৰা তিনি বছৰ জেল আৰু আপোনাৰ একৰ পৰা 10 লাখ টকালৈকে জৰিমনা হ'ব পাৰে। নিশ্চয় এই আছিলে ঔষধ পৰিদৰ্শক বিপুল বিশ্বাস, ইতিমধ্যে News18ৰ আগত সকলো কথা বিৱৰি কৈছে যে যিসকল ফাৰ্মাচিষ্ট তেওঁলোকৰ কাগজ পাতি নোহোৱাকৈ তেওঁলোকে ফাৰ্মাচী চলাই আছিলে সেইসকল ফাৰ্মাচিষ্টৰ বিৰুদ্ধে কি ধৰণৰ শাস্তি হ'ব পাৰে সেই কথাও কিন্তু ইতিমধ্যে News18ৰ আগত ব্যক্ত কৰিছে। আৰু সমান্তৰালভাৱে বিভিন্ন ঠাইত যদি এনেধৰণৰ যদি অনুজ্ঞাপত্ৰ নোহোৱাকৈ যদি ফাৰ্মাচী চলাই আছে স্থানীয় সচেতন লোকসকলে এই সন্দৰ্ভত জিলা প্ৰশাসনক অৱগত কৰিবৰ কাৰণেও এই মুহূৰ্তত আহ্বান জনোৱা দেখা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।